নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আমাৰ এটা নতুন ভিডিঅলৈ আৰু আজিৰ এই ভিডিঅত বহুত কেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আনিছোঁ গতিকে ভিডিঅটো প্ৰথমৰ পৰা একেলগে চাব বুলি আশা ৰাখিলোঁ তো মই মিগেন্দ্ৰ বৰুৱা আপোনালোকে চাইছে ইনফোইট মিগেন্দ্ৰ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আজি যোনটো প্ৰথমটো খবৰ সেই খবৰটো এটা ভাল খবৰ কাৰণ জুলাই মাহত পুনৰবাৰ 22,765 পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পাব গতিকে এটা খুবেই ভাল খবৰ কাৰণ যোৱাবাৰ যোনটো ফ'ৰ্থ গ্ৰেড আৰু থাৰ্ড গ্ৰেডৰ কাৰণে এক্সাম হৈছিলে ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হৈছিলে যদিহে তাত আপোনালোকে চাকৰি পোৱা নাছিলে তেতিয়াহ'লে কিন্তু এইবাৰ জুলাই মাহত পুনৰ 22,765 পদৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব আৰু লগতে যদি আপোনালোকে ছিলেকশ্যন হৈ যায় ডাইৰেক্ট চাকৰি হৈ যাব মানে আপোনালোকৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হ'ব ঠিক আছে আৰু লগতে জুনত চাকৰি নোপোৱাসকল কিন্তু এইবাৰ পইচাখিনি ঘূৰাই পাব বুলি কৈছে মানে যোনবিলাক যোৱাবাৰ যোনটো পৰীক্ষা হৈ গ'ল থাৰ্ড গ্ৰেডৰ আৰু ফ'ৰ্থ গ্ৰেডৰ তো সেই যোনখিনিয়ে মানে চাকৰি নেপালে সেইখিনিৰ পইচাটো মানে ৰিটাৰ্ণ দিব বুলি কৈছিলে যোন বেংকৰ পৰা আপোনালোকে এক্সামটোৰ কাৰণে আবেদন কৰিছিলে পেমেণ্ট কৰিছিলে এপ্লিকেশ্যন তেতিয়াহ'লে সেই যোনটো এপ্লিকেশ্যন ফিজ আছে সেই ফিজটো কিন্তু এইবাৰ আপোনালোকৰ বেংক একাউণ্টত সোমাই দিব বুলি কৈছে যোনটো একাউণ্টৰ পৰা পঠিয়াইছিলে ঠিক আছে যদিহে আপোনালোকে দোকানৰ পৰা আবেদন কৰিছিল তেতিয়াহ'লে সেই দোকানীটোৰ তাতে কিন্তু পইচাটো সোমাব ইয়াৰ পিছৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ আৰু মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী ঠিক আছে মেট্ৰিকৰ ৰিজাল্টটো কেনেকৈ দিলে আপোনালোকে হয়তো কিছুমানে গমেই নেপালে পিছতহে গম পাইছে যে আজি ৰিজাল্ট দিলে বুলি কাৰণ 8 বজাত টুইট কৰি 10 বজাত ৰিজাল্ট দিলে অতি সোনকালে কিন্তু এইবাৰো আপোনালোকৰ হাই ছেকেণ্ডেৰী ৰিজাল্টটো এনেকৈ দিব বুলি কৈছে হঠাৎ দি দিব পাৰে ঠিক আছে কাৰণ 30 মে'ত দিয়া কথা আছিলে মেট্ৰিকৰ ৰিজাল্ট কিন্তু হঠাৎ 22 তাৰিখে দি দিলে ঠিক তেনেধৰণে 31 মে'ত দিয়া হাই ছেকেণ্ডেৰী ৰিজাল্টটো কিন্তু আগতীয়াকৈ দি দিব পাৰে গতিকে আপোনালোকে সাজু হৈ থাকক কেতিয়া দিয়ে ক'ব নোৱাৰি ঠিক আছে আজিও দি দিব পাৰে কালিলেও দি দিব পাৰে ইয়াৰ পিছৰ খবৰটো হৈছে যে 2,000 টকা নোটৰ ওপৰত কাৰণ 2,000 টকা নোট আপোনালোকে জানেই যে ছেপ্টেম্বৰ মাহৰ পৰা বন্ধ হৈ যাব মানে 30 ছেপ্টেম্বৰ পিছৰ পৰা 2,000 টকা নোট বন্ধ হৈ যাব কিন্তু তাৰ আগতে আপোনালোকে জমা কৰিব লাগিব গৈ বেংকত 2,000 টকা নোট কাৰণ এতিয়া 2,000 টকা নোটখন বন্ধ হ'বলৈ গৈ আছে আপোনালোকে মেক্সিমাম ডেইলি কিন্তু 20,000তকৈ ওপৰত জমা কৰিব নোৱাৰিব 2,000 টকা নোট কাৰণ এইটো এটা খবৰ ওলাইছে আৰু লগতে আপোনালোকে যিকোনো বেংকত জমা কৰিব পাৰিব 2,000 টকা নোট গতিকে আপোনালোকৰ ওচৰত যদি 2,000 টকা নোট আছে তেতিয়াহ'লে আপোনালোকে বেংকত যাওক যিকোনো বেংকত গ'লেই 2,000 টকা নোটখন আপোনালোকে সাল সলনি কৰিব পাৰিব আৰু ইয়াৰ পিছৰ খবৰটো হৈছে 25 তাৰিখ অৰ্থাৎ কালিলৈ কিন্তু নিযুক্তি দিব 22,000 চাকৰিৰ বাবে ঠিক আছে মানে যোনবিলাক মানুহে চাকৰি পাইছিলে থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ তো সেইসকলক কিন্তু কালিলৈ অৰ্থাৎ 25 মে' তাৰিখে চাকৰিৰ নিযুক্তি দিয়া হ'ব বুলি কৈছে আৰু সেই চাকৰি পোৱাসকলে কিন্তু 1 জুনৰ পৰা মানে জইন কৰিব পাৰিব নতুন যোগদান কৰিব পাৰিব আৰু সেই প্ৰাৰ্থীসকলে কিন্তু ডকুমেণ্ট লৈ যাব লাগিব এখন পৰিচয় পত্ৰ যেনে আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড পান কাৰ্ড যিকোনো পৰিচয় পত্ৰ লৈ যাব লাগিব ইয়াৰ পিছৰ খবৰটো হৈছে শ্বেয়াৰ চেটোৰ ওপৰত কাৰণ এতিয়া শ্বেয়াৰ চেটোত কিন্তু এতিয়া নতুনকৈ এটা আপডেট কৰিছে যে কাৰেণ্টৰ বিল ডাউনলোড বা যিকোনো আপোনালোকে ইলেক্ট্ৰিচিটিৰ কাম কৰিব পাৰিব যোনটো শ্বেয়াৰ চেটো নতুনকৈ পৰ্টেল খুলিছিলে ঠিক আছে আপোনালোকক মই আগতে কৈছোঁ যে কেনেকৈ কাৰেণ্টৰ বিল তাত এপ্লাই কৰিব লাগে বা কাৰেণ্টৰ বিল কেনেকৈ দিব পাৰে তো সেইটো ভিডিঅ' যদি চোৱা নাই নিশ্চয় চাই ল'ব লিংক আছে ডিছক্ৰিপশ্যনত ইয়াৰ পিছৰ খবৰটো এটা ভাল খবৰ হোৱাটছআপৰ ফালৰ পৰা আহিছে যে হোৱাটছআপত আপোনালোকে যদি মেছেজ কৰিছিলে ঠিক আছে আৰু মেছেজ কৰোঁতে আপোনালোকৰ মানে আগতে ডাইৰেক্ট মানে ডিলিট ফৰ মি আছিলে ঠিক আছে আৰু সেই ডিলিট ফৰ এভৰিৱানৰ পৰা আপোনালোকৰ এটা নতুন আপডেট আহিছে যে আপোনালোকে সেই মেছেজটো ইডিট কৰিব পাৰিব যদিহে ভুলতে যদি মেছেজ এটা গুচি যায় আপোনালোকৰ টাইপিং কৰোঁতে তেতিয়াহ'লে সেই টাইপিংটো মানে আপোনালোকে এতিয়া ইডিট কৰিব বুলি পাইছে 15 মিনিটৰ ভিতৰত যদি আপোনালোকে মেছেজটো পঠিওৱা 15 মিনিট হোৱা নাই তেতিয়াহ'লে নিশ্চয় ইডিট কৰিব পাৰিব যদি এইটো অপশ্যন চাব বিচাৰে হোৱাটছআপটো আপডেট কৰি এবাৰ ট্ৰাই কৰি চাই লওক তো আজি এই ভিডিঅ'টো চাই কেনেকুৱা পালে যদিহে ভাল লাগিলে এটা লাইক কৰিব চেনেলত নতুন হ'লে কৰিব ছাবস্ক্ৰাইব কাৰণ মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ জানিবলগীয়া তথা হেল্পফুল ভিডিঅ' লৈ আনো তো লগ পাম আকৌ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিলোঁ জয় হিন্দ জয় ভাৰত